हाय फ्रेंड वेलकम बैक टू माय यूट्यूब चैनल पिंकी पाकघर आपके आदरणी जानसो आज पाकघर जो आगते मैं अकमान ऊल्ज जाम आबल साढ़े चार बजिसे तो आम घर ऊरते पहाड़ आए विराट मान क्या उद्देश्य थके बहुत कहनी आ तो हे पहाड़ ऊपर मंदिरो आज बहुत भल लगे गई अन्य जेगाले तो जब नो भाईलैक जाऊँ और अपना जेगा तो देखा पे बार रेसिपी आज रेसिपी तो थको बोलो तेनेहले मैं आज आप बंगागव अक जेगा ऊर देखा चेस्ा कर ठीक है तेनेहले बोलो एया मैं घर पर आते रास्ता नेदेखाल भिडिओ तो बहुत दीघल हो जाए कारण पहाड़ ऊर पाई गलो घर पर पाँच मिनट तो नागे इन ऊर इतना उठ लगे कि ऊपर उठ लगे बहुत है ऊपर इफाले बार घूरी दिया पूरा जंगल जंगल इफाले मंदिर आसे इफाले आसे इफाले जाम प्रथम मोर भागर लागिसे कारण मैं इमान ऊपर उठिब नोवार बहुत ऊपर उठिब लागे माने किमान हबो किमान किलोमीटर आय किमान किलोमीटर 22 किलोमीटर ताके सीरी सीरी बाप रे बाप ठीक है तेहले आपन लोग गोटेखी नेदेखा कारण भिडिओ तो बहुत दीघल हो जा तो मैं ऊपर उठी थको और गई आपन लोग देखा आधा ननंदे विराट चुली बांधिसे गरम उठिसे तो यह पूजा सूजा जो मेला है जैसे शिवरात्रि जिको पूजा इतना पाते और यह जेगार गोटे बंगागव देखी थी बहुत भल लगे एतिया सन्ध्या होल और आज बतर तो एकदम रोद ना तो अलग अंधार हम पारे कि खूब धुनिया ऊपर पर आरो भल लगे जब पारने नो मोर एने लगे बोलक तो तथा तो जाऊं देखिसे ने चारो फाले सेउजिया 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 परिवेश लबर कारणे मोर एकदम भरी अवस्था नायका हो गेछे मैं फुपाई फुपाई मोर उठा अभ्यास खोजकाढ़ा तो एकदम कम इहा दुटा आहिसे मोर हजबेन्ड और ननन दी ताहात दुटाय इमान धुनियाके खोजकाढ़ी आछे कोनो भागर कोनो हेरी नाय एया आरु मोय उपाय आसु एखिनते जेतिया इयात पूजा हय बहुत भीड़ हय आरु मंदिर तो हैछे एतु बहुत पुराना मंदिर हय बगरी गस किन्तु बहुत आछे ए मंदिर टुए ए मंदिर टुए इयाते बहुत मानु उठिब नोवारे कारणे तलत धुनियाके बनाय दिसे नतुनके एतु पुराना मंदिर हय
नतुनक बनवा मंदिर तो एदिन आपनलोकक देखाम बोलोक तेने होले एया मंदिर काखर जगह ऊपर एने बहुत भाल लागे एखिनि आहिले सारुफाल तो बहुत धुनिया लागिसे बोलोक आरो एटा साइड होले जाऊं एफाले गय पेलाय अकमान आही मंदिर तो बंगाईगांव बहुत नाम थका मंदिर बहुत पुराना मंदिर है मंदिर तो बंध आसे सारु फाल तो मंदिर मंदिर तो सुमाब नारो मारा से या मंदिर और सारु फाल तो बोला हे फाले जाऊं जुपा जुपा गस बोला बहुत मस्त न এতিয়া একো পূজা সুজা নাই আৰু সেইকাৰণে এইফালে গৈ থাকো ইয়াৰ পৰা বহুতে ধুনীয়া লাগে গোটেই বঙাইগাঁওখন দেখিবলৈ আৰু এটা জেগা আছে তলত গৈ বেছি ভালকৈ দেখুওৱা যায় কিন্তু যাব নোৱাৰি বহুত জংঘল সেইকাৰণে চাৰিওফালে গ্ৰীণ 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 এইখিনি জেগাত মোৰ আহি বহুত ভাল লাগে মনটো কাৰণ অন্য জেগালৈ ওলাই যাবই নোৱাৰো সেইকাৰণে আজি বতৰটো একদম ৰ'দ নাই গোটেই কল্লা ডাৱৰীয়া হৈ আছে যেন বৰষুণ দিব এতিয়া মহো বেছি বহুত বেছি আছে কিন্তু দেই এয়াই আপোনালোকৰ যদি ভিডিঅ'টো চাই চাই বোৰ লাগে স্কিপ কৰিব কিন্তু ইমান ধুনীয়া পৰিৱেশটো আপোনালোকক দেখাবলৈ অলপ মন গ'ল সেইকাৰণে দেখাই দিলোঁ ইমান ভাল লাগিছে ঠিক আছে তেনেহ'লে আৰু অকণমান আমি ক'লে যাওঁ সেইখিনি দেখাবলৈ চেষ্টা কৰিম এইফালে নামি পেলাই গুফা এটা আছে যোৱা যায় এতিয়া নেযাওঁ কাৰণ এতিয়া বহুত জংঘল হৈ গৈছে গুফাটো ওচৰলৈ যাব নোৱাৰি সেইকাৰণে এয়াকে আপোনালোকক এয়া শিৱ বাবাৰ চাৰিওফালৰ পৰিৱেশটো এবাৰ দেখাই দিছোঁ এনেকেই কেনেকুৱা লাগিছে মন্দিৰত মানুহ আছে বাৰু মানুহ দুনুহ ইয়ালৈ আহি থাকে বহুত ভাল লাগে এইবিলাক
ইমান ভাল লাগিছে পরিবেশটো। বলক তেনে হলে তললে গৈ থাকো, বেছি দেরি নকৰো। এয়া দেখিছে গোটেই পাহাড়টো, চিনটো ইমান ধুনীয়া লাগিছে। আপোনালোকক মই জুম কৰি দেখাইছো আকাশখন। বহুত ভাল লাগিছে। এইখিনিলে আজি কেইবাদিনৰ মূৰতো ওলাই আহি মনটো ভাল লাগিলে। যদি ৰ'দ দিলেহেঁতেন আৰু ধুনীয়া লাগিলেহেঁতেন, কিন্তু ৰ'দ যিহেতুকে নাই। ঠিক আছে, তেনেহলে এতিয়া ঘৰলে যাম। গৈ থকা পজিশ্যনখিনি নেদেখাওঁ আৰু, আপোনালোকক এইখিনিলৈকে দেখালো, ঘৰত গৈ লগ পাই আছো। হাই ফ্ৰেণ্ড, ফুৰি চাকি আহিলো পাহাৰ বগাই বগাই, কিন্তু মই ফ্ৰেছ চ্ৰেছ হৈ চাহ তাহ খাই দেৰি হৈ গল, সেইকাৰণে আপোনালোকৰ ওচৰত নোলালো। ভাবিছো একেবাৰে ৰেচিপি এটা দিম বুলি ভাবিছিলো, তো আজি পিঠাগুড়ি কেক বনাম, সেইটোকে মই ৰেডি কৰো, নহলে ভিডিঅটো বহুত দীঘল হৈ যাব। পিঠাগুড়ি কেক বনাবৰ কাৰণে মই এক পোৱা ভাত খোৱা চাউল এয়া তিয়াই থৈছিলো, দুপৰীয়াই তিয়াই থৈছিলো, বহুত দেৰি হৈছে, মানে দুপৰীয়া ভাত খোৱাৰ পিছতে তিয়াই থৈছিলো দুটামান বজাতে। এতিয়া মই এই পানীখিনি পেলাই দিম। পানীখিনি পেলাই দিয়াৰ পিছত মই এই মিক্সিটোত চাউলখিনি দি দিম। এই পিঠাগুড়ি কেকটো খুব চিম্পল হয় আৰু খাই খুবেই ভাল লাগে, খুব পটককে বনাই পেলাব পাৰি, সেইকাৰণে ভাবিলো আপোনালোকৰ লগত এইটোকে শ্বেয়াৰ কৰো। আৰু আজি পাহাৰ বগাই বগাই বহুতেই ভাগৰ লাগি গৈছে, কিন্তু ভালো লাগিলে পৰিৱেশটো অলপ ওলাই গৈ পেলাই। চাউলখিনি দি দিলো, এতিয়া মই ইয়াতে দিম গাখীৰ, আমূল তাজা গাখীৰেই হয়। গাখীৰটো অলপ দি পেলাই মই এই চাউলখিনি ধুনীয়াকে মিক্সিত অলপ মাৰি লম। এইখিনি মই ধুনীয়াকে এবাৰ মিক্সিটো চলাই ললো গাখীৰ দি পেলাই, আৰু নিদিও মই ইয়াতে। এতিয়া অকণমান দিম মই চৌদা, একেবাৰে অকণমান দিছো, খুব বেছি নহয়, বেছি হলে বেয়া লাগিব। আৰু দি দিম অকণমান নিমখ, নিমখটো দিয়াৰ পিছতে দি দিম মই চেনি। চেনি মই আন্দাজ কৰি দিম মিঠাটো কিমানখিনি, এইটোত মানে খুব কাপোৰে জুখি দিব নালাগে, খুব বেছি মিঠাও নালাগে, সেইকাৰণে চামুচেৰে দিলেই হ'ব। আৰু মোৰ চেনিখিনি গোটা হয়, গোটা চেনিত মিঠাটো বেছি থাকে, তো মই চাৰি চামুচে দিলো। এতিয়া ইয়াতে দিম মই অকণমান ফুড কালাৰ। ফুড কালাৰটো একেবাৰে অপচনেল হয়, আপোনালোকৰ ভাল নালাগিলে নিদিলেও হ'ব। মই ফুড কালাৰটো অকণ দি দিম, তেতিয়া কেকটো গুলপীয়া কালাৰ হ'ব, ভাল লাগিব দেখিবলৈ। এয়া অকণমান দিছো, দি পেলাই এইখিনি আকৌ এবাৰ মিক্সিটোত চলাই লম। এইখিনি মই আকৌ এবাৰ মিক্সিটো চলাই ললো, এয়া কালাৰটো খুব ধুনীয়া হৈছে। এতিয়া এটা ইয়াত মই এইখিনি ঢালি ললো। এইখিনি ধুনীয়াকে দুই তিনিবাৰ চাউলখিনি কৰি ল'ব লাগে। আৰু এনেকে কৰিলে কি হয়, আমাৰ যিটো মানে চলা মেলা, এনে শুকানকে কৰিলে যিখিনি চলা মেলা এইখিনি কাম কৰি থাকিব লাগে, সেইখিনি কাম তেতিয়া কৰিব নালাগে। সেইটো কাৰণে এনেকে পানী দি পিঠাগুড়ি কেক এটা পটককে বনাওঁ আৰু বহুত কোমলো হয়। আৰু ইয়াতে এতিয়া মই দি দিম বেকিং পাউডাৰ এক চামুচ দিছো মই, আৰু দি দিম ঘিউ এক চামুচ। আৰু ইয়াতে এটা বস্তু লাগিব, সেইটো হৈছে অকণমান আটা। এইখিনি অকণ মিক্স কৰি লওঁ, তাৰপিছতে দি দিম আটা। এইখিনি মই ভালকে এবাৰ ফেটি ললো, আৰু এতিয়া মই দিম ইয়াতে অকণমান আটা। এইটো আশীৰ্বাদ আটা হয়, ইয়াতে সৰু কাপোৰে একাপমান হ'ব, বা হাতেৰে তিনিমুঠি দিলেও হ'ব, কাপেৰেই যে জুখি দিব লাগিব কোনো কথা নাই তেনেকুৱা।
तार पिछत एखिनि दि पेलाय मय अकमान फेटिलो बा आशीर्वाद आटा दिबो लागिबो बुलिउ कथा नाय हयतु आपनलुके बगा आटा जि आटा थाके एतु दिले होल अकमान किनो आटा अकमान दिबोय लागे आरो आजि बागेश्वरी पहाड़ फुरीबोले गैछो माने बागेश्वरी मंदिर बुली कय किनो मंदिर तु तलतु आसे उपरतु आसे आरो एतु पहाड़र उपरत आसे कारणे बागेश्वरी पहाड़ बंगाईगांव बहुत माने डांगर मंदिर बुली कब लगे और बहुत सिनाकी माने जगह है मैं तो एने बिया हो आहा एक बसर हब और एतिया आरो एक माह मानर पिछत इमान जगार विषय नजानो आरो तो हेबिलाक मंदिर माने बहुत कहानी आसे बहुत एनेकुआ कथा आसे जिखिनि मय भालके नजानो आरो जेतुके बेंगली मानुहर घर बिया हैछु तो बेंगली मानुहे पूजा तुजा तो हिते बहुत भालके जाने तो लाहे लाहे शिकिम आरो हेकारणे जेगाटुले गलु गतिके आपनलोगक अकमान देखाय दिलु किन्तु जिमाने जि नहक रोड बटत जिमान क्लियर हय फटो सटो बा गई मेलि भाल लागे किन्तु बतर तो बेया कारणे इमानो भाल नाय माने नाय आरो बहुत जंगलो हय गैछे एने पूरा साफा थाके तथापितो कइलु गतिके देखालु आरो आपनलोगक अकमान केनेकुआनो पाय आरो एखिनि मय 10 मिनिट मान एदरे धुनियाके फेटि लम एया एखिनि मय 10 मिनिट मान फेटि ललु आमा पूरा बर पिठा बनाले जेनेकुआ हय बा केकर मिश्रण तो अलग पनिया हय ताके किन्तु अकमान डाट करिबो लागिबो ए पिठागुरी केक तो तेतिया हे माने ভাল লাগিবো এনেকুয়া হব লাগিব মিশ্রণ তো তেতিয়া পিঠাটো ধুনিয়া হয় এইখিনি মই ধুনিয়াকে ফেটি ললু আৰু কালারটো পিঙ্ক কালাৰ রেড কালারটো দিয়াৰ কাৰণে বগাত লাইট পিঙ্ক টাইপ হব ধুনিয়া হব এতিয়া মই বাটিটোতে বনাম যিটোত মই কেক বনাও তো এই বাটিটোত মই দি দিম অকমান রিফাইন তেল আৰু মই কেৰাহিতে বনাম কেৰাহিটো মই অলৰেডি গেছত নিমখখিনি দি যিখিনি মই যোৱাবাৰ আপোনালোকক দেখাইছিলো সেইখিনি দি বহাই দিছো কাৰণ গৰম হ'ব লাগিব তো এইটো কাৰণে রিফাইন মই ইয়াতে ডাঙৰ চামুচৰে 3 চামুচমান হ'ব খুব বেছি নহয় দি দিছো আৰু আপোনালোকক এই কেকটোৱে আৰু এটা মই হেৰিয়া শিকাই দিওঁ যদি কুকাৰ ডাঙৰ থাকে তো হে কুকাৰটো কি কৰিব যাৰ ঘৰ কলপাত আছে তো কলপাত দি কুকাৰটো এনেকেই কলপাতখন দি তাৰ ওপৰত অকণমান তেল দি পিঠাগুৰিখিনি ডাইৰেক্ট ঢালি বনালেও হ'ব কুকাৰত তেতিয়াও মানে 10 মিনিটতে হৈ যাব কিন্তু মোৰ ঘৰ কুকাৰটো সৰু তো কেকটো উলিয়াই আনিব অসুবিধা হয় এখানে ডাঙৰ হলে ভাল হয় এখানে মই কেকৰ নিচিনাকে বাটিতে বনাও কেৰাহি এটুত কিন্তু অলপ টাইম লাগে 1 ঘণ্টা লাগিবই তাৰ পিছত এই মিশ্রণখিনি মই ঢালি দিম ইয়াতে এয়া মই পিঠাগুৰিখিনি ঢালি দিলো এতিয়া মই ইয়াৰ ওপৰত কেইডখৰমান কাজু দি দিম এটো অপচনাল হয় কাজু দিবই লাগিব বুলিও কথা নাই থাকিলে দিব নাথাকিলে নালাগে মই 3-4টামান কাজুহে সৰু সৰু টুকুৰা কৰি দিছো মই খুব বেছি দিয়া নাই আৰু দি দিম 2টামান খিসমিস এটো পেলাই দিলে ভাল লাগে আৰু ইয়াৰ বদলি আৰু এটা বস্তু কিন্তু পিঠাগুৰি কেকত বিৰাতে ভাল লাগে হেতু মোৰ হাতত নাই আপোনালোকৰ হাতত থাকিলে কাজু খিসমিস যদি নাথাকে হেতু থাকে দি দিব এটো হৈছে চেৰি চেৰি দিলে খুবেই ভাল লাগে তো এইদৰে মই দি দিলো হৈ গল এতিয়া মোৰ এফালে কেৰাহিটো হৈ গৈছে গৰম হৈছে আৰু এতিয়া মই এটো মিডিয়াম কৰি দিম জুইটো মিডিয়াম কৰি এয়া পুৰণা নিমখখিনিয়ে হয় এইখিনি মই নেদে খোৱালো আৰু নেদে কাৰণ এইখিনি সবে জানে সেইকাৰণে নেদে খোৱালো আৰু ষ্টেণ্ডটো পাতি দিছো আৰু এটো বহাই দিম এতিয়া বহাই এটো ঢাকি থৈ দিম গেছটো সিম কৰি পেলাই এটো খুব খুব মানে কম খৰজত এটা ভাল লগা ধুনীয়া কেক হয় খুব পটককে বনাই খাব পাৰি আৰু চাহৰ লগত খাইও ভাল লাগে এতিয়া মই এটো এনেকে পিতলৰ চৰিয়াটোৰে ঢাকি দিছো জি পাত্ৰ থাকে এটোৰে ঢাকি দিলেই হল এনেকে মই পুৰা 1 ঘণ্টা এটো ঢাকি থৈ দিম মই একোৱে নকৰো তাৰ পিছতহে আকৌ আপোনালোকক উলিয়াই দেখাম এয়া মই এতিয়া 1 ঘণ্টা পুৰা হৈ গল এতিয়া মই কেকটো ঢাকনিখন দাঙি চাম মই গেছ বন্ধ কৰা নাই একদম মিডিয়াম কৰি থৈছো তো বহুত বেছি গৰম তাৰ পিছতে এয়া মই এবাৰ মাজত চেক কৰিছিলোঁ তেতিয়া হোৱা নাছিলে এতিয়া আকৌ এবাৰ মই এনেকে চেক কৰিম
केक तो अकमान एनेके गरमे गरमे टान होय या लागि आहा नाय होय गसे एतिया मय गेस तो बन्द करि दिसु आरो ए केक तो ठंडा हबर कारणे आधा घंटा एनेके मय थय दिम एया मु केक तो ठंडा होय गल एतिया मय इयार पुरा इयात नमाय आनिलु नमाय आनि पेलाय मय केक तो एतिया दुनिया के एरुवाय दिम सुरी खनरे एदरे धुनिया के मय हेरी करी जते एरुवा बुले सुविधा होय केक तो अकन बेसी देरि थय जेतिया ठंडा होबो तेतिया बेसी ভাল होय एतिया मय आधा घंटा थलु हुवार पिसत आपनलोके पाइले 1 घंटा 1.5 घंटा केक तो हेरी नकरिबो तेतिया बेसी ভাল एतिया मय लाहेके उलियाय दिम एया उलाई गोल आरो ए कोनते अकमान केक तो मोर काटा तो हेरी होल कारणे लागि धइले एतु एको कथा नाय किन्तु पिसफाल तो धुनिया बादामी कलर होइसे ए केक तो आरो एतु एने केक तो लागि न धरे पुरा प्लेन के हेरी होइ जाय एखिनिउ धुनिया के एया एरा आहिसे केक तो माने ठंडा होले बेसी ভাল रुवा बोले कथा होल हेतुए हे कारणे असुविधा होय माने गरम होय थकिले एतिया मय केक तो एदरे धुनिया के आपनलोकक पीस करि पेलाय केक तो माझलेके देखाम एया धुनिया हैछे केक तो पूरा आरो जेतिया ठंडा हो जाय केक तो पीस करिले এই এনেকা নহয় যেটা পুরা নিমস হয় এয়া তথাপি মই আপোনালোকক এটা এটা পার্ট ধুনিয়াকে দেখাই দিছো যেটা আপোনালোকে বুঝি পায় এতিয়া মই ভালকে কেখিনি পিস কৰি লও আকৌ আপোনালোকক পিস পিস কৰি দে এয়া মোৰ পিঠাগুৰি কেকটো ৰেডি হৈ গল মই ধুনিয়াকে এনেকে পিস বিলাক বনাই পেলাই আপোনালোকক দেখাই দিছো যেতে আপোনালোকে ধুনিয়াকে বনাই কেকটো হেৰি কৰিব পাৰে মানে ৰেডি কৰিব পাৰে এনেকুৱাই হব খালি সদায় কেকটো বনাওতে ঠাণ্ডা হবলে দিব লাগে 2-3 ঘণ্টামান তেতিয়া কেকটো কাটিলে বেছি ধুনিয়া হয় হেতুই হল কথা আৰু এতিয়া মই ৰাতি কাৰণে মুহৰটো অকমান কিবা হেৰি হব পাৰে আপ ডাউন হব পাৰে এনে কালৰটো খুব ধুনিয়া লাগে খুব ধুনিয়া হয় আজি যদি আপোনালোকৰ এই পিঠাগুৰি কেকৰ ৰেচিপিটো মোৰ ভাল লাগিলে प्लीज एटा लाइक कर दिब और भिडिओ तो चाय पे गोटेखी के कब कमेन्ट बक्स कमेन्ट कर कारण सही आपलोक देखाल अकान जिस नतुनक मोर भिडिओ चाहिए तहत सको जो भिडिओ चल लगे तेहला चेनेल तो सबसक्राइब कर लब और सबसक्राइब कर का बेल आइकन तो प्रेस कर दी जो मैं आपलोड कर भिडिओबर नटिफिकेशन पा जाए मैं আৰু এটা কথা কওঁ লাহে ধীৰে মই ভিডিঅ এনেটো মই এদিন থাকি এদিন এনেকে আপলোড কৰিছিলোঁ এতিয়া মই মাজত দুদিন টাইম লওঁ কাৰণ দুদিন টাইমটো লাগে যেতিয়া নিজৰ ভিডিঅ আপলোড কৰা হয় তেতিয়া নিজৰ ভিডিঅ ৰিকুৱেষ্ট আহে বা কমেন্ট আহে সেইখিনি ৰিপ্লাই কৰোঁতে টাইমখিনি গুচি যায় তো বেলেগৰ ভিডিঅলে জুৱাই নহয় তো হেতুৰ কাৰণে কি কৰো এটা দুদিন টাইম লৈ মই বেলেগৰ ভিডিও বা হেৰি কৰি হেখিনি মেইনটেইন কৰো হেখিনিওটো মেইনটেইন কৰিব লাগিব সেই কাৰণে তাৰ মাজতে কোনোবা কেতিয়াবা থাকি যায় তো তাৰ কাৰণে প্লিজ ক্ষমা কৰি দিব আৰু ভুল নবুজিব কিন্তু মই সাবস্ক্রাইবটো বা কেতিয়াও উঠাই নিদো বা গৈ বেড লাইক এটাও দি থৈ কেতিয়াও নাহো মই সদায় আছো আৰু সদায় থাকিম সবৰ লগতে হেয়াই বহুত কথা কলো ঠিক আছে তেনেহলে আজিলে তেনেহলে আহিলো সকলো ভালে কুশলে থাকক তাকে কামনা কৰিছো হাঁহি ফুৰ্তিৰে থাকক আৰু এতিয়া ৰাতিয়ে হৈ গল গুড নাইট কিন্তু ভিডিঅটো যাব মৰ্নিংত মই মৰ্নিংতে ভিডিঅ আপলোড কৰো হেয়া ঠিক আছে তেনেহলে বাই বাই আৰু কেকটো নিশ্চয় এবাৰ ট্ৰাই কৰিব আপোনালোকে চাই নহয় ট্ৰাই কৰি খাই মোক কমেন্ট কৰি জনাব নিশ্চয় ভাল পাব